প্ৰতিশ্ৰুতি বহুত দিলে বহুত আমাক প্ৰতাৰণা কৰিলে প্ৰত্যেকটো নিৰ্বাচনতে জনজাতিকৰণ কৰিম বুলি প্ৰতিশ্ৰুতি দিয়ে আৰু আমাৰ ভোট লৈ পাছত তেওঁলোকে ক্ষমতা লোৱাৰ পাছত আমাক পাহৰি যায় গতিকে আমি আজি টাই অসম জনগোষ্ঠী কেওটা সংগঠন আজি একত্ৰিত হৈছো ছয় জনগোষ্ঠী আৰু টাই অসম জনগোষ্ঠী যদি শীঘ্ৰে জনজাতিকৰণ নকৰে তেতিয়াহ'লে ইয়াৰ প্ৰতিফল কিন্তু বিজেপি দলে ভুগিব লাগিব আমাৰ আগতে এটা শ্লোগান আছিলে নো এছ টি নো ৰেচ কিন্তু এতিয়া আমাৰ শ্লোগান হ'ল নো এছ টি নো ভোট যদি 2026 চনৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে যদি টাই অসমসকলক জনজাতিকৰণ নকৰে তেতিয়াহ'লে টাই অসম জনগোষ্ঠীয়ে 2026 চনত বিজেপি দলক ক্ষমতাৰ পৰা উৎখাত কৰিবৰ কাৰণে সম্ভৱপৰ সকলো প্ৰচেষ্টা হাতত ল'ব আজি টাই অসম জনগোষ্ঠী কেওটা সংগঠন একত্ৰিত হৈছে টাই অসম জনগোষ্ঠীয়ে একত্ৰিতভাৱে এই প্ৰতাৰণা প্ৰতিবাদ কৰি যাব আৰু আমি দেখিছোঁ যে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মন্ত্ৰী গোটত অধ্যক্ষ হৈ থাকি তেখেতে যিটো প্ৰতিবেদন পঠিয়াব লাগিছিলে কেন্দ্ৰলৈ জনজাতিকৰণ এই প্ৰতিবেদন নপঠোৱাৰ ফলত আজি তাৰিখত টাই অসমকে ধৰি ছয় জনগোষ্ঠীয়ে জনজাতিকৰণ পোৱা নাই সেইকাৰণে টাই অসম জনগোষ্ঠীয়ে এই প্ৰতাৰণাৰ প্ৰতিবাদ কৰিবৰ বাবে অনাগত দিনত ভোটেৰে ইয়াৰ জনগোষ্ঠীটোৱে ইয়াৰ প্ৰত্যুত্তৰ দিব আৰু ইয়াৰ প্ৰয়োজনত যদি জনগোষ্ঠীয়ে একত্ৰিত হৈ বিকল্প যদি ৰাজনৈতিক উত্থান ঘটাবলগীয়া হয় তাতো টাই অসম জনগোষ্ঠীয়ে একত্ৰিতভাৱে কাম কৰি যাব ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ দাবীত বহুবাৰ আন্দোলন কৰা হ'ল আলোচনা কৰা হ'ল পুনৰ টাই অসম জনগোষ্ঠীয়ে পৃথকে পৃথকে আন্দোলন কৰাৰ পিছতো আজি কিন্তু আমি এই সচলত আহোম জনগোষ্ঠী আটাইকেইটা সংগঠনে একত্ৰিতভাৱে প্ৰতিবাদ কৰিছোঁ দাবী একেটাই যে টাই অসম জনগোষ্ঠী জনজাতি মৰ্যাদা প্ৰদান কৰিব লাগে কিন্তু অতিকৈ দুৰ্ভাগ্যজনক আৰু লজ্জাজনক বিষয় যে আমি এই দাবীটোক লৈ আচলতে বিভিন্ন সময়ত প্ৰতিবাদ কৰি অহাৰ পাছতো চৰকাৰখনৰ লগত আলোচনা কৰিছোঁ কেন্দ্ৰীয় চৰকাৰৰ আলোচনা কৰিছোঁ অসম চৰকাৰৰ আলোচনা কৰিছোঁ তাৰপিছতো কিন্তু ফুটুকা ফেনত পৰিণত হৈছে আজিলৈকে আমাৰ সমস্যা সমাধান হোৱা নাই আৰু তাতোকৈ দুৰ্ভাগ্যজনক বিষয় যে বৰ্তমানৰ যিজন মুখ্যমন্ত্ৰী আছিলে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেখেতে প্ৰয়াত হিতেশ শইকীয়া আৰু তৰুণ গগৈ ডাঙৰীয়া আঙুলিত ধৰি আচলতে তেখেতে ৰাজনীতিৰ পথাৰলৈ আহিছিল আৰু ৰাজনীতি কৰিবলৈ শিকি আজি শাসনৰ বাকজুৰি হাতত ৰাখিছে আৰু সেই দুয়োজন আহোম জনগোষ্ঠীৰ ব্যক্তি আৰু সেই আহোম জনগোষ্ঠীৰ লোকৰ পৰা কিন্তু তেখেতে ৰাজনীতি শিকাৰ পাছতো আজি আহোম জনগোষ্ঠীৰ আটাইকেইটা সংগঠনে কিন্তু ৰাজপথত নামি আন্দোলন কৰিবলগীয়া হৈছে নিজৰ ন্যায্য প্ৰাপ্তি বিচাৰি গতিকে তাতোকৈ দুৰ্ভাগ্যজনক বিষয় একো নাই গতিকে আমি এই প্ৰতিবাদৰ পৰা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি আচলতে আহ্বান জনাব বিচাৰিছোঁ আপুনি সময় থাকোঁতেই আপোনাৰ শুভবুদ্ধি উদয় হওক আপুনি সেই জনগোষ্ঠীটোক নচাৰ কৰিবৰ কাৰণে বা আচলতে আপুনি হীন মান্যতা চকুৱে চাবৰ কাৰণে বাদ দিয়ক সেই জনগোষ্ঠীটোক আচলতে জনজাতিৰ মৰ্যাদা প্ৰদান কৰাৰ কাৰণে যিমানখিনি আপোনাৰ কৰিবলগীয়া আছে কৰি আপুনি এটা কৰি দেখুৱাওক 26 নিৰ্বাচনত আহিবলগীয়া বিধানসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এই কথাটো আমি তেখেতক আহ্বান জনাব বিচাৰিছোঁ আৰু এটা কথা আমি তেখেতক জনাব বিচাৰিছোঁ যে যদি আপুনি শাসনৰ বাকজুৰি যিকেইজন আহোম জনগোষ্ঠীৰ ব্যক্তিৰ আঙুলিত ধৰি ৰাজনীতি শিকি আজি আপুনি শাসনৰ বাকজুৰি ধৰি আছে সেই শাসনৰ বাকজুৰি আৰু এই শাসনৰ যি আচলতে লোভ মায়া আচলতে আপুনি ই ব্যৱহাৰ কৰি আহিছে সেইবিলাক যদি প্ৰকৃততে আপোনাৰ হাতত ৰাখিবলৈ মন আছে তেন্তে 26 নিৰ্বাচনত আপুনি আগতেই আহোম জনগোষ্ঠীৰ জনজাতিকেইটাক কিন্তু জনজাতিৰ মৰ্যাদা প্ৰদান কৰক অন্যথা আপুনি এই শাসনৰ বাকজুৰি এৰিবৰ কাৰণে প্ৰস্তুত থাকক কাৰণ আমি আপোনাক যে শাসনত বহুৱাবও পাৰোঁ আঁতৰাবও পাৰোঁ এই বিষয়টো আমি প্ৰমাণ কৰি থৈছোঁ কাৰণ বিগত সময়ত কংগ্ৰেছ চৰকাৰ আছিলে আমাৰ দাবীটো পূৰণ নকৰাৰ কাৰণে সেই চৰকাৰখনক আমি উপৰাই দিছোঁ বিগত লোকসভা নিৰ্বাচনত দেখিছে আমাৰ দাবী নমনাৰ কাৰণে কিন্তু কিছু কিছু লোকে কিন্তু নিজৰ আচলতে গাদী হেৰুৱাবলগীয়া হৈছে এই অৱস্থা যাতে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও যাতে নহওক তাৰ কাৰণে তেখেতে আমাক লাষ্ট আচলতে টাৰ্গেট আমি 26 নিৰ্বাচনটো বান্ধি দিছোঁ তাৰ আগমুহূৰ্তত যদি আপুনি কৰিব নোৱাৰে তেন্তে আপুনি সমগ্ৰ ৰাজনীতি ত্যাগ কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰক এয়াই কথা আমি আচলতে জনাবৰ কাৰণে আহোম জনগোষ্ঠীৰ লক্ষ লক্ষ লোকৰ হৈ প্ৰতিনিধি হৈ ইয়াত আমি আপোনাৰ কাণত পেৰাবৰ কাৰণে আহিছোঁ এই প্ৰতিবাদ কেৱল আপোনাক বাৰ্তা প্ৰেৰণ কৰিবৰ কাৰণেহে আমি আপোনাৰ পৰা আশা কৰি আৰু আপোনাৰ ওপৰত বিশ্বাস কৰি আচলতে প্ৰতিবাদ কৰা নাই এই কথাটো স্পষ্টভাৱে জনাব বিচাৰিছোঁ আহোমৰ কেওটা সংগঠন একত্ৰিত হৈ আজি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ আমি দুঘণ্টা অৱস্থান সম্পৰ্ক কৰিছোঁ আপোনালোকে সকলোৱে জানে যে আহোমক জনজাতিকৰণ আৰু স্বাধীনতা প্ৰদান কৰিম বুলি এইখন চৰকাৰে কিন্তু মিছা প্ৰতিশ্ৰুতি আজি দেখিলে প্ৰদান কৰিলে আৰু প্ৰদান কৰা তেখেতসকলে আমি 26 যিটো বিধানসভা নিৰ্বাচন আহি আছে তাক আমি আগন্তুক হিচাপে এটা লৈ যে 26 আগে আগে যদি আমাক জনজাতিকৰণ মৰ্যাদা প্ৰদান নকৰে তেতিয়াহ'লে এইখন চৰকাৰ ওপৰলৈ আমি বাধ্য থাকিম আৰু তেখেতসকলে যি প্ৰতিশ্ৰুতি প্ৰদান কৰে আজি নৰেন্দ্ৰমণি মিছলীয়া অমিত শাহ মিছলীয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মিছলীয়া তেখেতসকলে যি প্ৰতিবেদন প্ৰেৰণ কৰিবলৈ সেই হিমন্ত বিশ্ব শৰ্মা আজি দেখিলে দিল্লীলৈ আমাৰ জনজাতিকৰণৰ ছয়জন জনজাতিকৰণৰ প্ৰতিবেদনখন তেখেতলোকে প্ৰেৰণ নকৰিলে আৰু তেখেতৰ যে সদিচ্ছা নাই আমি তেখেতৰ ওপৰত আশাও কৰা নাই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ পৰা তেখেতৰ যে আমাৰ ছয়জনকো জনজাতিকৰণ কৰিবলৈ একো সদিচ্ছাই নাই তেখেতে মাত্ৰ আমাৰ ছয়জনগোষ্ঠীৰ লোকসকলক ভাগ ভাগ কৰি থাকিবলৈ তেখেতে ব্যৱস্থা কৰিছে আমাৰ চুতীয়াসকলক ভাগ কৰিব বিচাৰে কোচৰাজবংশীসকলক ভাগ কৰিব বিচাৰে আদিবাসীসকলক ভাগ কৰিব বিচাৰে মৰাণ মটকসকলক ভাগ কৰিব বিচাৰে তেখেতে ভাগ ভাগ কৰি যিটো নীতি অৱলম্বন কৰি আমাৰ ছয়জনগোষ্ঠীৰ জনজাতিকৰণৰ যিটো অৱহেলা কৰিছে আমি তাক ধিক্কাৰ জনাইছোঁ
আৰু তেখেতসকলে যে 26 চনৰ ভিতৰত তেখেতে ইতিমধ্যে মুখ্যমন্ত্রী হম বুলি ভাবিছে আমি ভাবিছো যে 26 চনৰ তেখেতসকলে মুখ্যমন্ত্রী নহয় আৰু এটা বছৰ তেখেত মাত্র আছে আৰু এটা বছৰ পাছত তেখেতে ৰাজনৈতিক হন্যাক লব লাগিব তত হিমন্ত বিশ্ব শর্মা আৰু উজনি অসমৰ ৰাইজ আজি অসমৰ ৰাইজে ঐক্যবদ্ধভাৱে মাৰ বানিছে আমি আহোম জনগোষ্ঠী ঐক্যবদ্ধভাৱে মাৰ বানিছো ছয় জনগোষ্ঠী ঐক্যবদ্ধভাৱে মাৰ বানিছে যে এইখন চকা উপহাৰ দিবলৈ আজি সকলো প্ৰতিশ্ৰুতিবদ্ধ হৈছে আৰু যদি সময় থাকোঁতে যদি এইখিনি তেখেতসকলে নকৰে তেতিয়া অনাগত সময় তেখেতে হন্যাক লব লাগিব আৰু আমাৰ যিটো স্বাধীনতা হাকনা দীঘলীয়া দাবী স্বাধীনতা হাকন প্ৰাণ কৰিবলৈ আহোমসকল আমি নিবেদন জনাইছো যে আহোমে অসম নিৰ্মাণ কৰিলে যে আহোমে অসমে জাতি গঠন কৰিলে সেই আহোমৰ কাৰণে আজি দেখত এডোখৰ ভূমি অভাৱ হ'ল গতিকে আমি ভাবোঁ যে আহোমসকলক সুৰক্ষিত কৰিবৰ কাৰণে ৰাজনৈতিকভাৱে সুৰক্ষিত হৈ থাকিব কাৰণে আমাক স্বাধীনতা হাকন লাগে আৰু অতি শীঘ্ৰে স্বাধীনতা হাকন প্ৰাণ কৰিবলৈ আমি দাবী জনাইছোঁ প্ৰথম কথা হ'ল আমি যেতিয়ালৈকে আমাৰ দাবী পূৰণ নহ'ব তেতিয়ালৈকে আমাৰ সংগ্ৰাম চলিব আমাৰ প্ৰতিবাদ চলিব আৰু নিৰ্বাচনৰ পাঁচ মুহূৰ্তত প্ৰতিদলেই প্ৰতিশ্ৰুতি প্ৰদান কৰে যে শাসনত অহাৰ লগে লগে তেওঁলোকে ছয় জনগোষ্ঠীক জনজাতিক প্ৰদান কৰিব কিন্তু শাসনৰ গাদীত বহাৰ পিছত তেওঁলোকে সেই কথাবিলাক মানে পাহৰি যায় তেওঁলোকৰ সেই প্ৰতিশ্ৰুতিবিলাক ফুটুকা প্ৰেৰণত পৰিণত হয় এতিয়া আমি এবাৰ কৈছোঁ যে আজি এই কাৰ্যসূচীৰ যোগেদি আমি চৰকাৰখনক আমি দাবী জনাইছোঁ আমি সকিনী প্ৰদান কৰিছোঁ নিৰ্বাচনৰ পাক মুহূৰ্তত তেওঁলোকে এটা সঠিক সিদ্ধান্ত দিব লাগিব অন্যথাই 26 চনৰ নিৰ্বাচনত কিন্তু ইয়াৰ ফল ভুগিব লাগিব ছয় জনগোষ্ঠী ৰাইজে আমি একত্ৰিত হৈ পিনে আমি এটা কঠোৰ কাৰ্যসূচী গ্ৰহণ কৰিব আমি বাধ্য হ'ম গতিকে আমাক তেওঁলোকে যিহেতু প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে প্ৰতিশ্ৰুতি কিন্তু পূৰণ কৰিবলৈ তেওঁলোকে পাহৰি গ'লে নহ'ব তেওঁলোকে গতিকে আমি দেখিছোঁ যে কংগ্ৰেছ চৰকাৰেও প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে কেন্দ্ৰত মানে 10 বছৰ শাসন কৰিলে কংগ্ৰেছ চৰকাৰে অসমত মানে 15 বছৰ শাসন কৰিলে তেতিয়া এটা সুবিধা আছিলে দিব মানে তেওঁলোকে মৰ্যাদা প্ৰদান কৰিবৰ কাৰণে কিন্তু তেওঁলোকে নিদিলে এতিয়া বিজেপি দেখিলোঁ কেন্দ্ৰত এতিয়া 15 বছৰ তেওঁলোকে শাসন চলাই আছে আৰু ৰাইজত মানে 10 বছৰ অতিক্ৰম কৰিবলৈ গৈ আছে ইয়াৰ পাছত তেওঁলোকে কিন্তু সেই প্ৰতিশ্ৰুতি পূৰণ কৰিব পৰা নাই তেওঁলোকে কৰা নাই আচলতে গতিকে এনেকুৱা লৰাধমী নচলিব গতিকে ছয় জনগোষ্ঠীক জনগোষ্ঠী দিয়া যিটো বিষয় গুৰুত্ব সহকাৰে তেওঁলোকে লওক প্ৰদান কৰক অন্যথাই আমি যিহেতু আহোমসকলে আহোমসকলক ক্ষমতা আছে আমি যেতিয়া নেকি 3 জন আহোম যেতিয়া নেকি একলগ হৈছিলে তেতিয়া এটা চৰ্চা হ'ল সমগ্ৰ অসমতে লাখ লাখ আহোম যেতিয়া নেকি ৰাজপুতলৈ আহিব তেতিয়া গোটেই চৰকাৰ অচলাৱস্থা হৈ যাব চৰকাৰ বাধ্য হ'ব দিয়া কিন্তু আমি কৈছোঁ যে মৰ্যাদা সহকাৰে দিব লাগে আমাক তেওঁলোকে যিহেতু প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে এতিয়া প্ৰতিশ্ৰুতি প্ৰদান কৰাৰ পিছত যদি তেওঁলোকে নিদিব তেতিয়া আহিবলগীয়া দিনটো আমি কিন্তু কঠোৰ কাৰ্যসূচী আমি গ্ৰহণ কৰিবলৈ বাধ্য হ'ম ৰাজপুতলৈ আমি ওলাই আহিম লাখ লাখ আহোম আমি ওলাই আহি আমাৰ যিটো মৰ্যাদা আমাৰ যিটো প্ৰাপ্য সেইটো আমি আজৰি আনিবৰ কাৰণে আমি সক্ষম হ'ম আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ